আপোনালোকৰ স্বাস্থ্য বিভাগৰ নিৰাময়ৰ কাৰণে কি ব্যৱস্থা লোৱা হৈছে? সোৱাইন ফ্লুৰ ক্ষেত্ৰত আমি দেখিছোঁ আচলতে যি দুটা ভাইৰাছ H1N1 H3N2 এই দুটা ভাইৰাছৰ পৰা সোৱাইন ফ্লুটো হয় বুলি আমি জানো, আৰু এইটো চৰাইৰ গাতো হয় মানুহৰ গাতো হয়, সেইকাৰণে এইটো সোৱাইন ফ্লু বুলিয়ে জনাজাত। আৰু এতিয়া শিলচৰত এটা এগৰাকী শিশুৰ এইটো দেখা গৈছিল আৰু মৃত্যুও হৈছে। আচলতে ইয়াৰ লক্ষণটো চৰ্দি বা তেনেকুৱা ধৰণৰ, আৰু এতিয়া আমি যিখিনি হৈছে তেওঁৰ টেষ্ট কৰোঁতে আমি সেইটো সোৱাইন ফ্লু বুলি গম পালোঁ, আৰু তাৰপিছত এতিয়া আমি আনুষংগিক ঠাইবিলাকত সকলো টেষ্টিং আৰম্ভ কৰি দিছোঁ, আৰু সেইধৰণে যিখিনি ৰাইজৰ মাজত সজাগতা আনিব লাগে সেইখিনিও আনিছোঁ, আৰু মেডিকেল কলেজবিলাককো সজাগ কৰি ৰাখিছোঁ। আমাৰ মাইক্ৰ'বায়'লজি ডিপাৰ্টমেণ্টক এইটো বিশেষভাৱে দায়িত্ব দিয়া হৈছে এইবিলাক টেষ্টিঙৰ কথাত। গতিকে এনেধৰণৰ চৰকাৰৰ পৰা ল'ব লগা যিখিনি প্ৰাৰম্ভিক ব্যৱস্থা আমি তৎকালীনভাৱে লৈছোঁ। কলেৰাৰ ক্ষেত্ৰত ডিব্ৰুগড় ফালে কলেৰা ওলাইছিল, দুজনৰ গাত আমি গম পাইছিলোঁ, কলেৰাৰ ক্ষেত্ৰতো তদ্ৰূপ ব্যৱস্থা আমি গ্ৰহণ কৰিছোঁ। কোভিডশ্বিল্ড সম্পৰ্কে যিবিলাক বাতৰি শেহতীয়াকৈ ওলাই আছে, কি কয় এই সম্পৰ্কে? এইবিলাক আমি যথেষ্ট বিশেষজ্ঞৰ মতামত বিচাৰিছোঁ, লৈছোঁ, কিন্তু সংবাদ মাধ্যমত যিখিনি কথা হৈ আছে এই কথাখিনি আমাৰ বিশেষজ্ঞসকলৰ কথাৰ মতে মিলা নাই। কাৰণ যিকোনো ভেকচিন হ'লেই তাৰ অকণমান ৰিয়েকশ্যন থাকিব পাৰে যিকোনো ভেকচিনৰ, কিন্তু আমি যেতিয়া দেখিছোঁ আমাৰ প্ৰথমতে যিসকল হেলথ ৱৰ্কাৰ ফ্ৰণ্ট লাইন একেবাৰে আশা বাইদেউৰ পৰা ধৰি আমাৰ মানে যিসকল ANM তাৰপিছত GNM নাৰ্ছ ডক্টৰ সকলোৱে প্ৰথম লৈছিল, ৰাইজক দিয়াৰ আগতে তেওঁলোকে লৈছিল যিহেতু তেওঁলোকে ৰাইজৰ ওচৰলৈ যাব, তেওঁলোকৰ ক্ষেত্ৰত আমি তেনেকুৱা একো দেখা নাই। তাৰপিছত আমি এটা কথাই গম পাইছোঁ যে কিবা এটা যদি ভেকচিনৰ কেতিয়াবা কিবা ৰিয়েকশ্যন হয় তেতিয়াহ'লে মেক্সিমাম ছমাহৰ ভিতৰত হ'ব লাগিব, তাৰে আৰু তাৰপিছত তাৰ একশ্যন নাথাকে। কিন্তু এতিয়াতো ভেকচিন লোৱা মানুহৰ বহুত দিন হৈ গ'ল, এই যিটো কথা ওলাই আছে এইটো আমি সত্য বুলি প্ৰতিষ্ঠিত কৰিব পৰা নাই বিশেষজ্ঞই যিখিনি মতামত দিছে আমাক। ভয় খাবলগীয়া এতিয়া মানুহে কাৰোবাৰ কম বয়সত হাৰ্ট এটেক হ'লেই কয় যে এইটো ভেকচিনৰ পৰা হ'ল, এইটোতো হাৰ্ট এটেকটোতো বেলেগ বেলেগ কাৰণতো হয়, গতিকে এইটো আৰু ভেকচিনৰ কথাৰে হাৰ্ট এটেক নহয়, গতিকে এইবিলাক কথা আচলতে সংবাদ মাধ্যমত ওলাই আছে, কিন্তু আমি যিখিনি ইয়াৰ মানে চাইণ্টিফিক এক্সপাৰ্ট তেওঁ ৰঙা পৰা বাকীৰ বাবে খুব খবৰ। আপুনিও যদি দুচকীয়া বাহন ল'ব বিচাৰিছে তেন্তে এতিয়াৰে পৰা আৰু চিন্তাৰ কোনো প্ৰয়োজন নাই, আপুনিও আহিব পাৰে DBP এছ'চিয়েটলৈ, বাজাজ টু হুইলাৰ ডিলাৰ। আমাৰ ঠিকনা 8 ঠাকুৰবাৰী ৰোড, ডাকঘৰ ৰঙাপাৰা, জিলা শোণিতপুৰ অসম। আমাৰ যোগাযোগৰ নম্বৰ 9435707133, 9707769 6825।